আই বন্ধুসকল নমস্কাৰ মই তোমালোক চাইছা মোৰ ইউটিউব চেনেল টেকনিকেল ছ'চিয়েল বন্ধুসকল মই আজি তোমালোকক দেখাম তোমালোকৰ মোবাইলৰ পৰা ফ্ৰণ্ট কেমেৰাৰে ফটো কেপচাৰ কৰোঁতে হাই ফটোটো ওলোটাকৈ দেখা পোৱা যায় বা ওলোটা হয় কি কাৰণত ওলোটা হয় মই আজি তোমালোকক দেখুৱাম ইয়াক কেনেকৈ শুদ্ধকৈ কেপচাৰ কৰিব পাৰি তো বন্ধুসকল চাই ল'বা মই প্ৰথমতে তোমালোকক দুটামান ফটো কেপচাৰ কৰি দেখুৱাই আছোঁ তো বন্ধুসকল চাই লোৱা মই এইটো তোমালোকক কেপচাৰ কৰি দেখুৱাম এইটো পাৰফিউম হয় এই পাৰফিউমটো মই তোমালোকক কেপচাৰ কৰি দেখুৱাম তো বন্ধুসকল চাই লোৱা এই পাৰফিউমটো মই তোমালোকক প্ৰথমতে বেক কেমেৰাৰে কেপচাৰ কৰি দেখুৱাইছোঁ ইয়াত কি লিখা আছে তো চাই ল'বা বন্ধুসকল মই বেক কেমেৰা অ'পেন কৰি লৈছোঁ এটা তোমালোকে চাই ল'বা এইটো মই তোমালোকক কেপচাৰ কৰি দেখুৱাম ইয়াত লিখা আছে ASSURE তাৰ তলত দিয়া আছে AURE তো বন্ধুসকল চাবা মই এইটো কেপচাৰ কৰি লৈছোঁ তো বন্ধুসকল মই এতিয়া তোমালোকক কেপচাৰ কৰা ফটোটো দেখুৱাই আছোঁ তো বন্ধুসকল চাই লোৱা এইটো মই কেপচাৰ কৰা ফটো ইয়াত যেনেকৈ আছিল তেনেকৈ আহিছে কিন্তু মই এতিয়া তোমালোকক দেখুৱাম ফ্ৰণ্ট কেমেৰাৰে কেপচাৰ কৰি তাৰ কাৰণে মই ফ্ৰণ্ট কেমেৰা অ'পেন কৰি লৈছোঁ তো বন্ধুসকল চাই ল'বা মই ফ্ৰণ্ট কেমেৰা অ'পেন কৰি ল'লোঁ এতিয়া তোমালোকক এইটো মই কেপচাৰ কৰি দেখুৱাম তো বন্ধুসকল চাই লোৱা ফ্ৰণ্ট কেমেৰাত সদায় দেখিবলৈ ওলোটা যেন লাগে কিন্তু কেপচাৰ কৰিলে যেনেকৈ লিখি থাকে তেনেকৈ আহিব লাগে অৰিজিনেলি তো বন্ধুসকল চাই ল'বা মই এইটো কেপচাৰ কৰি দেখুৱাই আছোঁ ইয়াত যেনেকৈ আছে তেনেকৈ আহিব তো বন্ধুসকল মই কেপচাৰ কৰি ল'লোঁ তাৰপিছত মই কেপচাৰ কৰা ফটোটো অ'পেন কৰি লৈছোঁ তো বন্ধুসকল চাই লোৱা ইয়াত চাই লোৱা বন্ধুসকল এইটো ওলোটাকৈ আহিছে কিন্তু বন্ধুসকল এইটো এতিয়া তোমালোকে কেনেকৈ শুদ্ধকৈ কেপচাৰ কৰিবা মই তোমালোকক দেখুৱাম ইয়াক কেনেকৈ শুদ্ধকৈ কেপচাৰ কৰিব লাগে ইয়াৰ কাৰণে তোমালোকৰ কেমেৰা অ'পেন কৰি ল'ব লাগিব মই কেমেৰা অ'পেন কৰি লৈছোঁ কেমেৰা অ'পেন কৰাৰ পাছত মই কেমেৰা অ'পেন কৰি ল'লোঁ অ'পেন কৰাৰ পাছত তোমালোকে যাব লাগিব ইয়াত যে ছেটিঙত যাব লাগিব ইয়াত যে 3 লাইনৰ এটা অপশ্যন আছে চাই ল'বা ইয়াত যে 3 লাইনৰ অপশ্যন এটা আছে ইয়াৰ ওপৰত তোমালোকে ক্লিক কৰিব লাগিব মই ক্লিক কৰি দিছোঁ ক্লিক কৰাৰ পাছত তোমালোকে যাব লাগিব ইয়াত যে ছেটিং অপশ্যন এটা আছে চাই লোৱা ইয়াত ছেটিঙত ক্লিক কৰিব লাগিব মই ছেটিঙত ক্লিক কৰি দিছোঁ ছেটিঙত ক্লিক কৰাৰ পাছত তোমালোকে চাই ল'বা ইয়াত যে লিখা আছে ফ্লিপ চেলফি এইটো তোমালোকে অন কৰি ল'ব লাগিব এইটো অন কৰিব লাগিব তো বন্ধুসকল এইটো মই অন কৰি দিছোঁ চাই লোৱা মই এইটো অন কৰি দিছোঁ অন কৰাৰ পাছত তোমালোকে আকৌ বেক যোৱাৰ পিছত মই এতিয়া তোমালোকক চেলফি কেমেৰাৰে কেপচাৰ কৰি দেখুৱাম তো বন্ধুসকল চাই লোৱা ইয়াত দেখিবলৈ ওলোটা হৈ আছে কিন্তু মই এতিয়া তোমালোকক কেপচাৰ কৰি দেখুৱাম ইয়াক এইটো শুদ্ধকৈ আহে কি নাই তোমালোকে চাই ল'বা তো বন্ধুসকল মই এইটো কেপচাৰ কৰি লৈছোঁ কেপচাৰ কৰাৰ পিছত মই কেপচাৰ কৰা ফটোটো অ'পেন কৰি লৈছোঁ অ'পেন কৰাৰ পিছত তো বন্ধুসকল চাই লোৱা এইটো ইয়াত যেনেকৈ লিখা আছিল তেনেকৈ আহিছে AURE ASSURE তো বন্ধুসকল চাই লোৱা এইটো প্ৰপাৰ শুদ্ধকৈ আহিছে ঠিক তেনেদৰে তোমালোকে এনেকৈ শুদ্ধকৈ ফ্ৰণ্ট কেমেৰাৰে অৰ্থাৎ চেলফি কেমেৰাৰে ফটো শুদ্ধকৈ কেপচাৰ কৰিব পাৰিবা তো বন্ধুসকল ইয়াৰ কাৰণে তোমালোকে এই ছেটিংটো কৰি লোৱা তো বন্ধুসকল তোমালোকে এই চেলফি কেমেৰাৰ সম্পূৰ্ণ ডিটেইলছটো গম পাই গ'লা এতিয়া তোমালোকে ছেটিংটো কৰি তোমালোকে শুদ্ধকৈ ফ্ৰণ্ট কেমেৰাৰে কেপচাৰ কৰিবলৈ লৈ লোৱা তো বন্ধুসকল থেংক ইউ আৰু বন্ধুসকল যদি তোমালোকে মোৰ চেনেলটো নতুন হয় মোৰ চেনেলটো নতুনকৈ হৈছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু লগতে বেল আইকনটো দবাই দিবা তো বন্ধুসকল এনেকুৱা নলেজৰ ভিডিঅ' মোৰ চেনেলত পাই থাকিবা তো বন্ধুসকল থেংক ইউ টেক কেয়াৰ হেভ এ নাইচ ডে গুড বাই